অসম অৰুণাচল সীমান্তৰ বৰডুমচা মিহিলি ঋতুৰ এইকেইটা পৰিয়ালৰ ভাতৃদ্বয়ে নিযুক্তি পালে অসম আৰক্ষীত। ঘোষিত হ'ল অসম আৰক্ষীৰ বিভিন্ন বিভাগৰ প্ৰায় 5,000 চাকৰি পদৰ ফলাফল। ফলাফল ঘোষণা কৰাৰ পিছতে সময়ৰ সন্ত্ৰাসজৰ্জৰ তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমামূৰীয়া বৰডুমচা মিহলি ঋতু গাঁৱৰ পৰা এইকেইটা পৰিয়ালৰ দুগৰাকী ভাতৃয়ে অসম আৰক্ষী বিভাগৰ চাকৰি লাভ কৰাত গাঁওখনত বৈছে আনন্দৰ বন্যা। বৰডুমচা মিহলি ঋতু গাঁৱৰ উদয় দহোটীয়া আৰু ববী দহোটীয়াৰ জ্যেষ্ঠ সন্তান শুভৰাজ দহোটীয়া আৰু কনিষ্ঠ সন্তান ভাগ্যৰাজ দহোটীয়াই আজি ঘোষণা কৰা অসম আৰক্ষীৰ ফলাফলত জ্যেষ্ঠ সন্তান শুভৰাজে জেইলাৰ পুলিচ আৰু কনিষ্ঠ সন্তান ভাগ্যৰাজে বন বিভাগত চাকৰি লাভ কৰিছে। দৰিদ্ৰ পৰিয়ালৰ দুগৰাকীকৈ যুৱকে অসম আৰক্ষীত চাকৰি লাভ কৰাত অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছে পিতৃ মাতৃৰ লগতে ভাতৃদ্বয়। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। ডাঙৰীয়া বিশ্বশৰ্মাই যিখিনি আমাৰ দুটা নাতি লাভ কৰিছে সেইখিনিৰ কাৰণে মই শোকত ভাগি কৈছোঁ আৰু তাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিবা টকা খেল হৈছিল বুলি ভাবে নেকি? নাভাবো, কেতিয়াও নাভাবো, সেইটো কেতিয়াও ভবা নাই। যোগ্য ভিত্তি পাইছে? যোগ্য ভিত্তি পাইছে। তাত বহুত বহুত ধন্যবাদ দিছোঁ। ডাঙৰ পুত্ৰ মোৰ শুভৰাজ দহোটীয়া, তাৰপৰা সৰু পুত্ৰ ভাগ্যৰাজ দহোটীয়া, সিহঁতকেইটাক মই বহুত কষ্টৰে, চাৰিটা ল'ৰা ছোৱালী মোৰ, চাৰিটা মই ডিগবৈ কলেজত পঢ়াইছিলোঁ, বহুত কষ্টৰে পঢ়ালোঁ। মানে সিহঁতক কেনেকুৱা হেৰিয়ত সন্মুখীন হৈছিলোঁ মই এতিয়া নিজে ক'ব নাজানো। সেইটো কাৰণে মোৰ আজি বহুত ভাল লাগিছে, মই অসম চৰকাৰক বহুত ধন্যবাদ দিছোঁ। কষ্ট কৰিছিলোঁ তেনেকৈ, ধৰক ফল পালোঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতে যেনেকুৱা ধৰণৰ ছিষ্টেম কৰিলে, ধৰক প্ৰিফাৰেঞ্চ দিলে চব পষ্টতে, তো ভালে লাগিছে। মুঠতে ধৰক পষ্টবিলাক এনেই নগ'ল আৰু, চবে পালে নিজৰ নিজৰ যোগ্যতাৰ বলত। তোমাৰ কি নাম? ভাগ্যৰাজ দহোটী। আৰু তোমাৰ দাদাৰ নাম? শুভৰাজ দহোটী। আচলতে আজিতো ভাল লাগিছে দাদা, তুমি একেলগে পাইছাগৈ।